তই কিন্তু ভাল পাইছ 7 বছৰৰ স্মৃতিৰ ওপৰত কঢ়িয়াই লৈ ফুৰিব মই মোৰ ঠাইতে ৰৈ আছো কিন্তু ভয় লাগে কেৱল তোমাক লৈহে হাই তুমি মোৰ প্ৰিয় হৈ ৰবা সদায় ভাল লগাকৈ যদি অভিমান হৈ হেৰাই যাওঁ মই সি একেবাৰে আজি ঘৰত আহিছে ওলাব পাৰিলেহি তই সাহস দিছ তই মোৰ দুৰ্বলতাৰ সুযোগ লৈছ তোমাৰ অপেক্ষাত এখন ঘৰ ৰৈ থাকিব নোৱাৰেতো ছোৱালীৰ বয়সৰো এটা সীমা থাকে এটা জন্মে আতিছে দে তোকনো মই কি দিব পাৰিছো তেনেহলে কেলে মাক মিছা প্ৰতিশ্ৰুতি দিছিলা তুমি একো নোকোৱাকৈ মই মোৰ উত্তৰ পাই গলো বেদনাৰ ৰংবোৰ যদি ৰঙা হল হয় বুকুৰ মাজত লুকাই থকা কলিজাটোৰ ৰঙাখিনিৰ মূল্য নাথাকিলেহেঁতেন মই জানো তোৰতো চকুৱে কেতিয়াও মিছা কথা নকয় আমাৰ ভাগ্যতে নাই চাগে আমি এক হোৱা তই যিটো ষ্টৰী হিৰো হ'ব খুজিছ নহয় বহুত টান ইমান সহজ নহয় মায়া এবাৰ নিজকে সুধি চাবাচোন তোমাৰ প্ৰশ্নতে লুকাই আছে মোৰ উত্তৰটো নায়ক আৰু খলনায়কৰ নাটকখন চাবলৈ তহঁতি আছিব এই মুহূৰ্ততে সকলোবোৰ জটিলতা পাহৰি সদায় কাৰণে তোমাৰ কৰি ল'ব পাৰিবানে অহাজন্ম যদি আকৌ লগ পাওঁ তই অকল মোৰো আহিবি দে